আমাৰ যাতায়াতৰ ইমানেই অসুবিধা হয়, তাৰমানে সৰু পৰা ডাঙৰলৈ স্কুল যোৱাৰ পৰা ধৰি কলেজ যিয়ে নহওক লাগে, গৰু ম'হ ছাগলী এনেকুৱা বহুত বিভিন্ন মানে মানুহক লৈও যিখিনি তাৰমানে আমাৰ যাতায়াতৰ অসুবিধা হয়। ল'ৰা ছোৱালীয়ে স্কুললৈ যাবলৈ হ'লেও যদি নাও ভুঁ এইবিলাক ব্যৱহাৰ কৰিবলগীয়া হয়, আৰু ধৰি লওক এতিয়া বেমাৰ আজাৰ হ'লে মানে আমাৰ মানুহে ইমানেই অসুবিধাত ভুগিবলগীয়া হয়, গাড়ী এখন নাহে। আৰু তেনেকুৱাকৈ যদি এতিয়া মানুহ এজনৰ অসুবিধা হয়, 108 বোলাটোৰ কথাই নাই, নিজৰ গাঁৱৰ যদি মটৰচাইকেল এখনো থাকে সেইখনো তাৰমানে নিজৰ ঘৰত থাকিব নোৱাৰি ৰাস্তা পদূলিত থাকিবলগীয়া হয়। তেতিয়াহ'লে আমাৰো এইখিনি মানুহে আমি চৰকাৰক কিবা এটা ভোট দি কিবা জয়যুক্ত কৰি জানো প্ৰফিট আছে, আমাৰ একো নাই। তেতিয়াহ'লে এইখিনি মানুহক ইমান অসুবিধা কৰি জীয়াই থকাত থাকি নথকাই ভাল। তেওঁলোকে কি দেখা নাই নেকি, প্ৰশাসনে দেখা নাই নেকি, বা চৰকাৰে দেখা নাই নেকি, দেখিছে এইবোৰ কথা ওপৰতো পাইছে, এইবিলাক পাইছে, এইখিনি দেখিছে। তেওঁলোকে যেতিয়া শুকান জেগা হৈ থাকে তেতিয়া নিউজ কৰিবলৈ আহে, বা আমাক কিবা যাতায়াতৰ সুবিধা অসুবিধা বিচাৰি আহে, ভোট বিচাৰি আহে, তেতিয়া আমি কোনো মানুহক বা কোনো আমাৰ জনসাধাৰণে তেওঁলোকক অৱগণা কৰি পঠিওৱা নাই। যিখিনি সুবিধা বিচাৰিছে সেইখিনি মতে পাইছে, ঠিক তেনেধৰণে আমাকো সেইখিনি সুবিধা দিব লাগে। কাৰণ কেলৈ এঘৰ দুঘৰ মানুহ চৰকাৰক আমি অনুৰোধ কৰিছোঁ আমাৰ ৰাস্তাটো যাতে সুকলমে আকৌ আগৰডোখৰত যেনেকৈ কৰি গ'ল এইডোখৰতো তেনেকুৱাখিনি সুবিধা কৰি যেন আমাৰ মানুহখিনিক ভালকৈ ল'ৰা ছোৱালী আৰু ডাঙৰ বেমাৰ আজাৰ গৰু ছাগলী এইখিনিক যেন সুবিধা দিয়ে। এইটো কথাকে জনাওঁ যে আমাৰ এই মানে গাঁৱলীয়া মানুহখিনি এনেকুৱা এটা দুৰৱস্থাত থাকিব লগা হৈছে নহয়, বৰদৈ চুতীয়াকাৰী গাঁৱৰ আমাৰ এই বৰগুৰি এলেকাটো এনেকুৱা মানে কষ্টত থাকিব লগা হৈছে নহয়, এআঠু এআঠু পানীত নামি নামি আমি ইফালৰ পৰা সিফালে অহা যোৱা কৰিব লগা হৈছে ইঘৰৰ পৰা সিঘৰলৈ। গতিকে আমাৰতো এতিয়া নিৰ্বাচনটো সমাগত হৈছে, গতিকে যে আমাৰ সকলো ৰাইজে এটা সিদ্ধান্ত লৈছে যে যদি বিজেপি চৰকাৰে আমাক এই ৰাস্তা পদূলিকণ যদি সুবিধা কৰি নিদিয়ে তেন্তেহ'লে আমি তেখেতক এইবাৰ মানে ভোট নিদিয়াটো সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। গতিকে মই চৰকাৰক অনুৰোধ কৰিছোঁ যাতে তেওঁলোকৰ ভোটখিনি নেহেৰুৱাই আমাৰ এই ৰাস্তা পদূলিটো অকণমান সুবিধা কৰি দিয়ে যেন, ভাল কৰি দিয়ে যেন, সেয়াই মই অনুৰোধ কৰিছোঁ বিজেপি চৰকাৰক। আজি বছৰ বছৰ ধৰি আমাৰ এই 1 নং চুতীয়াকাৰী আৰু 2 নং চুতীয়াকাৰী মানুহখিনি এনেকুৱা সমস্যাত ভুগি আহিছে। লতাক পঞ্চায়তত আমি লতাক পঞ্চায়ত অফিচৰ লগত যোগাযোগ কৰি কোনো আজিলৈকে সঁহাৰি পোৱা নাই। এবাৰ আহিছিল ৰাস্তাটো আহিছিল বুলি শুনি জনসাধাৰণে বহুখিনি আনন্দিত হৈছিলে, বহু ভাল পাইছিলে যে ৰাস্তাটো আমাৰ হৈ উঠিব। কিন্তু আধা আমাৰ এইটো ৰাস্তা হৈছে বৰগুৰি তিনিআলিৰ পৰা এইফালে ভোগেন্দ্ৰ তিনিআলি, এই ভোগেন্দ্ৰ তিনিআলি ফালৰ পৰা অকণমান ৰাস্তা উঠি সম্পূৰ্ণ পইচা তেওঁলোকে ক্লোজ কৰি লৈ ল'লে। এই বিষয়ে আমি ৰাস্তাটো 10 লাখ টকাৰ আছিলে আৰু কাম কৰিছিলে নে কাম কৰিছিলে অকণমান কৰিয়ে মানে আধৰুৱা কৰিয়ে তেওঁলোকে পইচাটো সম্পূৰ্ণ কৰি ল'লে। সভাপতি কোন আছিলে? সভাপতি নন্দ পেগু হয়। তেখেতক আমি এই বিষয়ে নিউজতো এই কথাটো কৰোৱা হৈছিলে যে অৱগত কৰোৱা হৈছিল, কিন্তু কোনো ফল আমি নাপালোঁ তাৰ পৰা। তাৰপাছত মানে তেওঁলোকে যেতিয়া ডাইৰেক্ট অফিচত গৈ পিনি কথা বতৰা পাতিলোঁ তেতিয়া তেওঁ ক'লে, বাইদেউ গাঁৱৰে মানুহ এৰাধৰাৰ মাজে আমি চলিব লাগিব আৰু আমি প্ৰথম এইবছৰ যিটো এনেকা আঁচনিৰ কাম হ'ব সেইটো আপোনালোকৰ চুতেকে ৰাস্তাটোৱে হ'ব, এনেধৰণে আশা দি পিনি আমাক পঠাই দিলে। কিন্তু এতিয়া তাৰ কোনো উত্তৰ নাই। আজি চৰকাৰেতো দুখীয়া মানুহৰ কাৰণে বিভিন্ন আঁচনি প্ৰস্তুত কৰিছে, কোনো যাতে দৰিদ্ৰ হৈ নাথাকে, দৰিদ্ৰতা উদ্ধাৰৰ কাৰণে চৰকাৰে বিভিন্ন আঁচনি প্ৰস্তুত কৰিছে। তাৰ ভিতৰতে এই গাঁৱলীয়া ৰাস্তা পদূলিবোৰ কিয় হৈ উঠা নাই, এইটো চৰকাৰ দোষী নে পঞ্চায়ত দোষী, এইটো বিষয়ে এতিয়া আমি মুখ্যমন্ত্ৰীক ডাঙৰীয়াক আমি জনাব ইয়াৰ দ্বাৰাই জনাওঁ যে তেখেতে আমাক এই উঠি অহা কণ কণ শিশু বৃদ্ধ যিমান মানে গাঁওবাসী আমাৰ দুখন গাঁৱৰ এই সমস্যাটো তেওঁলোকে পৰিলক্ষিত হ'ব বুলি ভাবিছোঁ, আশা ৰাখিছোঁ। লাগিবই লাগিবই লাগিবই।
দুর্নীতি নকৰিবা